করেছে সূর্যা কনক্রিটেক সিমেন্ট এন্ড মোর এয়ারটেল ইন্ডিয়াস বেস্ট ভিডিও এক্সপিরিয়েন্স পলিক্রল ইন অ্যাসিডিটি আউট দাদার ভরসা উইদাউট এনি ডাউট পলিক্রল আর অ্যাপোলো আলফা এড মোর থ্রিল টু ইয়োর বেস্ট আর ওয়ান ড্রপ ইনস্ট্যান্ট অ্যাডেসিভ ফেভিকুইক এনশিওর রিগেইন স্ট্রেংথ ইন 8 উইকস কথাষাৰ কিয় কলো তই নিশ্চয় বুজি পাইছ কেনেকুৱা পালে মোৰ এক্টিংটো বঢ়িয়া বঢ়িয়া এক্সেলেণ্ট বঢ়িয়া আসলে পারফেক্ট ফর দিস রোল এই রোলটোর কারণে তুমি পারফেক্ট তেতিয়া হলে মানে মই ক্যারেক্টারটোর কারণে রেডি হব পারো ও পারফেক্ট মানে মানে হিরোইনৰ যেটো ফ্রেন্ডৰ ক্যারেক্টারটা আছে হেতু কারণে তুমি পারফেক্ট কি কি কলে কোনটো ক্যারেক্টারৰ কারণে মানে আমি যার অডিশন লৈ আছো মানে আমাৰ সিনেমাখনৰ হিরোইনৰ ফ্রেন্ডৰ যেটো ক্যারেক্টার আছে সিন দুই তিনটা মান আছে হোয়াট ননসেন্স ক্যারেক্টারটো কি বুলি মই আপোনাক বারে বারে হুলি আছো নে নাই ইয়াত এনেকুৱা ফটো অডিশ্যন হয় বুলি জনা হলে মই নাহিলো হেতেন এনি টাইমবোৰ ৱেষ্ট কৰিলে এই হেৰি আপুনি এনেকুৱা বিহেভ কৰিছে যেন আমি এইটো কেৰেক্টাৰ দি আপোনাক কিবা ভুলহে কৰিছো এইটো কেৰেক্টাৰত কি ভুল দেখিছে আপুনি কেৰেক্টাৰটোত একো ভুল দেখা নাই কিন্তু এই কেৰেক্টাৰটোৰ কাৰণে মোক ছিলেক্ট কৰি আপোনালোকে ভুল কাম কৰিছে মিছা মিছি এনেই সোপামান পঢ়া শুনা কৰি ঘণ্টা ঘণ্টা ধৰি থিয় হৈ পেলাই মই এই ফটো অডিশ্যন দিবলৈ অহা নাই I'm born to be a star. Oh, she's born to be a star. Oh my god. Hori, ko kotha ta ko khunilo. Ei hopun dekha tu bhal. Kintu enuka hopun dekhok jitu apuni puron koribo pare. Audience ha hiya to patro hobole kiyo goise apuni? Ha? Oh next. Hoyo, ei sa kon khobio? Hoy de. Ei mat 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 mat. ঋষভ এফালে হা এক ছেকেণ্ড দেই কোৱা চোৱা ঋষভ আজি মোৰ বিৰাটেই মুডটো বেয়া হৈ আছে আকৌ ধেমালি নকৰিবা মোৰ সঁচাকৈ খং উঠি আছে কে ছোৱালীজনী কোন আছিলে সেইজনী নিউ কামাৰ তুমি আগৰ পৰা চিনি পোৱা নাপাওঁ তেনেহলে ইমান হাঁহি হাঁহি কথা পতাৰ কি দৰকাৰ আৰে ইয়াৰ মই তাইক খালি গাইড কৰি দিছিলো বেছিৰি তাই ইয়ালে নতুনকৈ আহিছে ক'ত কি আছে একোৱে নাজানে আচ্ছা ৰিয়েলি তাৰমানে গোটেই কলেজখন নিউ কামাৰ গাইড কৰাৰ দায়িত্বটো তোমাৰ বেছিৰি অ' কাম অন অভনি আমি ইয়াৰ ছিনিয়ৰ হয় ভাই আৰু এতিয়া এইটো কথা লৈ মোৰ লগত কাজিয়া লাগি থাকিবা নেকি কাজিয়া কৰা নাই তুমি তাইৰ লগত যেনেকৈ কথা পাতিছা মোৰ দেখি খং উঠিছে আচ্ছা এইবোৰ বাদ দিয়া না বলা না তোমাৰ লগত মোৰ কথা এটা আছে বলা না বাহিৰলৈ যাওঁ আৰু কিবা এটা খাই ল'ম অকে লেট আছ চিট ইন দ্য কেণ্টিন কেণ্টিন নহয় বাহিৰলৈ যাওঁ বলা না এতিয়াই নহয় দুদিনমানৰ পিছত যাওঁ ওহো ট্ৰাই টু আণ্ডাৰষ্টেণ্ড আভনি অলপ দেৰি পিছত দেখোন মোৰ ক্লাছে আৰম্ভ হ'ব আচ্ছা চাই ল'বা কিন্তু তুমি যদি এতিয়া মোৰ লগত নোযোৱা মই কিন্তু তোমাৰ ইয়াতে ক্লাছ ষ্টাৰ্ট কৰিম অকে অকে গৈছো আহা এগিলাচ খাই ল কিয় আনিলা মোৰ খাবলৈ মন নাই কালিৰ কথাবোৰ পাহৰি যাচোন তই এতিয়া পঢ়াত মন দে কেনেকৈ পাহৰি যাওঁ মামীয়ে যে ইমান তললৈ নামিব পাৰিব মই সপোনতো ভবা নাছিলোঁ আৰু মামাইটো মোৰেই ফুল বুলি ভাবিলে কোনে কি ভাবিছে সেইবোৰত মন কাণ নিদিবিচোন ভাল কাম কৰ এদিন নহয় এদিন সকলোৱে বুজিব কিন্তু মোৰ এনেকুৱা লাগিছে সেই দিনটোলৈ ৰৈ থাকিলে যেন বহুত দেৰি হৈ যাব জীৱনত ঘাত প্ৰতিঘাত সুখ দুখ এইবোৰতো আছেই সেইবোৰ নেওচি সুকলমে পাৰ কৰাটোৱে ডাঙৰ কথা
কিন্তু মনৰ শান্তি নথকা ঠাইত যেন সুকলমে জীৱন কটাব পাৰি। ইয়াত আমাক বেয়া পোৱা মানুহ এজনেই, কিন্তু তেওঁৰ কথা মনলৈ নানি ভাল পোৱা মানুহবোৰৰ কথা ভাবছোন, তেওঁলোকৰ কাৰণে জানো আমি সুখী হৈ থাকিব নোৱাৰোঁ। পাৰো, ইমান দিনেতো তেওঁলোকৰ কথা চিন্তা কৰিয়ে সহ্য কৰি আছিলোঁ, কিন্তু তেওঁতো আজি মোক বুজিবলৈ চেষ্টা নকৰিলে, প্ৰকৃত সত্য কি সেয়াওতো বিচাৰ কৰি নাচালে। প্ৰশান্ত একপক্ষীয়ভাৱে কথাবোৰ শুনাৰ কাৰণেই তেনেকুৱা হৈছে। মই ইচ্ছা কৰা হলে সকলো তাক বিৱৰি ক'ব পাৰিলোহেঁতেন, কিন্তু কথাবোৰ বহলাব বিচৰা নাই। সত্য বেছিদিন লুকাই নাথাকে, ধৈৰ্য ধৰি থাক। আচলতে কি জানা আমা, জীৱনত কেতিয়াও তিনিটা বিষয়ক ক্ষমা কৰি দিব নাপায়। যিয়ে ভাল নাপায় অথচ ভাল পোৱাৰ বেশত অভিনয় কৰে, দ্বিতীয়তে যিয়ে বন্ধুত্বৰ সুযোগ লয় বেইমানি কৰে, আৰু যিয়ে বিশ্বাসত অপমৰ্যাদা দিয়ে। মামীৰ গাত সেই তিনিটা গুণেই আছে, আৰু সেয়েহে মই মামীক ক্ষমা কৰি দিয়াৰ কোনো প্ৰশ্নই আহি নপৰে। মই আচলতে কামৰ কাৰণে অহা নাই, আপোনাক কথা এটা ক'বলৈহে আহিলোঁ। কি কথা? মানে ছাৰ, অৱনীয়ে ফোন কৰিছিল। কি হ'ল বাবা, গাটো বেয়া নেকি? নাই, এনেই কিবা এটা ভাল লগা নাই। তোমাক কোনোবাই কিবা কৈছে নেকি? নাই, কোনো একো কোৱা নাই। তুমি মিছা কথা কৈছা বাবা, সঁচা কথা কোৱা, তোমাক কোনে কি কৈছে? মামীৰ গাত সেই তিনিটা গুণেই আছে, আৰু সেয়েহে মই মামীক ক্ষমা কৰি দিয়াৰ কোনো প্ৰশ্নই আহি নপৰে। তেওঁলোকে মোক কি কেৰেক্টাৰ অফাৰ কৰিছিল জানানে? কি? ছাইড ৰোল, মানে নায়িকাৰ ফ্ৰেণ্ডৰ কেৰেক্টাৰ। আৰে, তেওঁলোকে নিজকে কি বুলি ভাবিছে? সঁচাই কিন্তু তোমাৰ লগত বৰ বেয়া কাম কৰিছে দেই। ঠিক আছে, তেওঁলোকে মানুহজনীক এবাৰ চাই ল'ব লাগিছিল ন, কোনজনী মানুহক কোনটো কেৰেক্টাৰ যাব দেখিলে গম পাব লাগে ন, মানে খং উঠি যায়। তোমাৰ নিচিনা ইমান ধুনীয়া ছোৱালী এজনীক জাষ্ট ফ্ৰেণ্ড কেৰেক্টাৰ, সঁচাকৈ দেই তেওঁলোকে কিন্তু বৰ ভুল কাম কৰিলে। এক্সেক্টলি, তুমি দেখোন জানাই যে স্ক্ৰিপ্টখন মোৰ হাতত পৰাৰ লগে লগে মই কেনেকৈ কেৰেক্টাৰটোৰ মাজত সোমাই পৰোঁ। ইনফেক্ট সবে মোৰ এক্টিং চাই ভাল পায়। ময়ো কম নহয়, ঠিকছে দি আহিছোঁ। ইয়াতকৈতো কেকে ভাল আছিল, এটলিষ্ট অফাৰটো কৰিছিল। হ্যাঁ, কিহৰ অফাৰ কৰিছিল? ফিল্ম আৰু কিহৰ, তেওঁ কিছুমান অজিব অজিব চিটুৱেশ্যনৰ কথা কৈছিল, ডেটছ ৱাই ৰিজেক্ট কৰিলোঁ। আচৰিত, তুমি ফিল্মৰ অফাৰ ৰিজেক্ট কৰিছা, কিন্তু এতিয়া যিটো হৈ গ'ল তাৰ পিছতো তুমি অফাৰটো একসেপ্ট কৰিবানে? মই সেইটোতো কোৱা নাই। তেনেহলে তুমি যি কৰা কৰি থাকা, কিন্তু এইখিনি কথাটো তুমি মোক কলেজতো ক'ব পাৰিলা হয়। আচলতে এইখিনি কথা মই তোমাৰ লগত অকলে শ্বেয়াৰ কৰিব বিচাৰিছিলোঁ। তুমি দেখোন কলেজৰ ল'ৰা ছোৱালীবিলাকৰ কথা জানাই, আমি দুটা অকলে কথা পাতি থকা দেখিলে তেওঁলোকে ভাবিব আমাৰ মাজত কিবা চক্ৰ চলি আছে। নচলাকে কিবা আছে জানো? শট আপ ঋষভ, আমাৰ মাজত কিবা আছে নে নাই দেটছ নট দ্য পইণ্ট। পইণ্ট ইজ, আমাৰ মাজত বেলেগ কোনোবা কিয় সোমাব লাগে? এনেই মিছামিচি কথা কিছুমান উলিয়াই ফুৰিব, আৰু তুমি দেখোন জানাই মানুহক কিছুমান কথা উলিয়াবলৈ বাহানাহে লাগে। অ', তুমি তাৰমানে মানুহলৈ ভয় কৰা? হোৱাট ভয়? এই অৱনীয়ে কাকোৱে ভয় নকৰে, মই জীৱনত একমাত্ৰ বাবাৰ বাহিৰে কাকোৱে ভয় নকৰোঁ। আচ্ছা বাৰু, তোমাৰ যদি লেকচাৰবোৰ খতম হ'ল আমি কিবা এটা খাই লওঁ নেকি? ভোক লাগিছে। অথনিৰ পৰা তুমি যিমানবোৰ বকি আছা নহয় মোৰ শুনি শুনি পেটত ভোকে লাগি গৈছে। ব'লা ব'লা। মে কাম ইন স্যার? কাম ইন। বাহ, হ'ব স্যার, মই আচলতে কামৰ কাৰণে অহা নাই, আপোনাক কথা এটা ক'বলৈহে আহিলোঁ। কি কথা? মানে স্যার, অৱনীয়ে ফোন কৰিছিল। অ', কি কৈছে তাই, তাই আহি আছে নেকি? নাই ছাৰ, অহাৰটো নামেই লোৱা নাই, বৰঞ্চ আপুনি তেনেকৈ বুকে পঠিওৱাটো তেওঁ বৰ এটা ভাল পোৱা নাই, সেই কথাখিনি ক'বলৈহে ফোন কৰিছিলে। আৰু কি কৈছে?
তেনেকে বাকী একো কোৱা নাই, কিন্তু আইডিয়া এটা কৰি বৰ খঙত কথাবোৰ কোৱা যেন লাগিল ছাৰ। ঠিক আছে ছাৰ। কেতিয়াবা এনেকুৱা লাগে যেন এই লাইনত ইমান কষ্ট কৰি নিজকে প্ৰতিষ্ঠা কৰাটো ইমান ইজি নহয়। তোমাকনো এই লাইনটো কোনে চুজ কৰিব কৈছিল কোৱাচোন? প্ৰথমে তোমাৰ পঢ়া শুনাখিনি কমপ্লিট কৰা, তাৰ পিছত বেলেগ কাম বিচাৰা। কষ্ট হ'ল বুলি যে ষ্ট্ৰাগল নকৰাকৈ থাকিম সেইটোতো নহয় ন? আৰু মই মোৰ লাইফটো চেলেঞ্জ হিচাপে ল'ব বিচাৰোঁ। বাচ খাই বৈ জীয়াই থকাটোৱে মোৰ লাইফ নহয়। এতিয়া চোৱা, এইমাত্ৰ যে ছাৰ্ভ কৰি গ'ল ৱেটাৰজন, সি যদি ভৱিষ্যতৰ কথা চিন্তা নকৰে তেনেহ'লে তাৰ হোল লাইফটো এনেকৈ থাকি যাব, কৰেক্ট? সদায় কাষ্টমাৰৰ পৰা অৰ্ডাৰ লৈ থাকোঁতে তাৰ লাইফটো শেষ হৈ যাব। কিন্তু সি যদি ইয়াতকৈ বেটাৰ অপশ্যনৰ কথা চিন্তা কৰে তেতিয়া সি এদিন নিজে কাষ্টমাৰ হৈ ইয়ালৈ আহিব পাৰিব। আকৌ তুমি লেকচাৰ আৰম্ভ নকৰিবা প্লিজ। লেকচাৰ বুলি কিয় ভাবিছা? মই জাষ্ট ৰিয়েলিটিটো কৈছো। অহো, কোনে কেনেকৈ লাইফটো আগুৱাই নিব সেইটো কমপ্লিটলি সিহঁতৰ কথা। তুমি এইবিলাক উপদেশ দি একো লাভ নাই। সো তোমাৰ উপদেশ বাণী বন্ধ কৰা, আমি কফি শেষ কৰো, সোনকালে যাব লাগে আমি। ঠিক আছে, খোৱা। থেংক ইউ। কি হ'ল বাবা, গাটো বেয়া নেকি? নাই, এনেই কিবা এটা ভাল লগা নাই। তোমাক কোনোবাই কিবা কৈছে নেকি? নাই, কোনো একো কোৱা নাই। তুমি মিছা কথা কৈছা বাবা। সঁচা কথা কোৱা, তোমাক কোনে কি কৈছে? নিচিঞৰিব মামী, মামাৰ দৰে এজন মানুহৰ পত্নী হয় আপোনাৰ এনে ব্যৱহাৰ শোভা নাপায়। মানুহক মানুহ হিচাপে জ্ঞান কৰিবলৈ শিকক, ইমান অহংকাৰ ভাল নহয়। কোনে জানে আহিবলগীয়া দিনকেইটাই বা আপোনাক কি দুখ কঢ়িয়াই আনে। অহো, কোনে কেনেকৈ লাইফটো আগুৱাই নিব সেইটো কমপ্লিটলি সিহঁতৰ কথা। তুমি এইবিলাক উপদেশ দি একো লাভ নাই। সো তোমাৰ উপদেশ বাণী বন্ধ কৰা, আমি কফি শেষ কৰো, সোনকালে যাব লাগে আমি। ঠিক আছে, খোৱা। থেংক ইউ। এজনী কলে গ'ল, গোটেই কলেজখন বিচাৰিলো ক'তো নাই, ফোনটো অফ কৰি থৈছে। ঘৰলে গ'ল নেকি? ঘৰলৈ যোৱা হ'লেতো মোক কৈ থৈ গ'ল হয়, ফোন এটাকে কৰি চাওঁ। বৰ আচৰিত দেই, মন গ'লেই ফোনটো অফ কৰি থৈ দিয়ে। ছাৰ, এইখিনি মোৰ মনে কয় তাই নিশ্চয় ঘূৰি আহিব। আপুনি তাৰমানে অথনিৰ পৰা আইডিয়া এটা কৰি সেই একেখিনি কথাকে ভাবি আছে? মোৰ বোধেৰে আপুনি তাইৰ কথা বৰ বেছিকৈ ভাবি আছে নেকি ছাৰ? আজি তাইৰ কথা কোৱা ষ্টাইলটো দেখি আপুনি এনেই অপেক্ষা কৰি থকা যেন লাগিছে। অপেক্ষা হৈছে সঁচা ভালপোৱাৰ। সকলোৱে ক'ব পাৰে মই তোমাক বহুত ভাল পাওঁ, কিন্তু অপেক্ষা কৰিব নোৱাৰে। সেইজনেহে অপেক্ষা কৰিব পাৰে যিজনে প্ৰকৃত ভাল পায়। তাৰমানে আপুনি? মই অপেক্ষা কৰিম, মোৰ বিশ্বাস তাই আহিবই। Born to be a star. Oh, she's born to be a star. Oh my god. Hori kotha ta ko khunilo ei hopun dekha tu bhal kintu enuka hopun dekhok jitu apuni puron koribo pare audience hahiyator patro hobole kiyo goise apuni luriyuli huru sarai dariyuli লুরি ইউলি হুরু সরাই
ভেরি সিম্পল প্রিন্সেস, তোমাক মোর ফিল্ম খন লাগে আর মোক তোমাক। কি? এক মিনিট গৈ আছো। নিচিঞৰিব মামী, মামাৰ দৰে এজন মানুহৰ পত্নী হয় আপোনাৰ এনে ব্যৱহাৰ শোভা নাপায়। মানুহক মানুহ হিচাপে জ্ঞান কৰিবলৈ শিকক, ইমান অহংকাৰ ভাল নহয়। কোনে জানে আহিবলগীয়া দিনকেইটাই বা আপোনাক কি দুখ কঢ়িয়াই আনে। তুমি কি ভাবা, হোৱাই নোহোৱাই কি অকল তুমিয়ে খং কৰিব পাৰা নেকি? নিজৰটো ফোন এটা কৰিবলৈ চিন্তাই নাই, ময়ো ফোন কৰিলে ভাল ৰেছপঞ্চ নাপাওঁ। নিজৰ দুনিয়াত থাকি ভাল পোৱা, যেতিয়া যেনেকৈ ইচ্ছা তেনেকৈ থাকা। হেল্ল' হেল্ল' কৰিলে সূৰ্য্য কনক্ৰিটেক চিমেণ্ট এণ্ড ম'ৰ এয়াৰটেল ইণ্ডিয়াজ বেষ্ট ভিডিঅ' এক্সপেৰিয়েঞ্চ। পলিক্রল ইন, অ্যাসিডিটি আউট, দাদার ভরসা উইদাউট এনি ডাউট, পলিক্রল। আৰু অ্যাপোলো আলফা, এড মোর থ্রিল টু ইয়োর বেস্ট। আৰু ওয়ান ড্রপ ইনস্ট্যান্ট অ্যাডেসিভ ফেভিকুইক এনশিওর রিগেইন স্ট্রেংথ ইন 8 উইকস।